মই যিকোনো বস্তু সোৱাদ লগাকৈ ৰান্ধোঁ মানে কি হ'ল মই যি মানে যধে মধে খাই ভাল নাপাওঁ মানে ভালকৈ বনালে বইলেই হওক লাগিলে এনেই ভাল লাগে ন মানে ভাতকেইটাৰ ৰাতিপুৱা যি দিম আলু এনেকৈ দি পেলাই নি ভাতকেইটাকৈ ভাজিখনো ভা খাই ভাল লাগে আৰু তেনেকৈ বনালোঁ আৰু তেলো মানে মই হিচাপতে দিওঁ এনেই জধে মধে এগালমান তেল নিদিওঁ কেতিয়াবা মাছ মাংস বনালে তেতিয়া হাঁহ মাংস বা কিবা বনালে তেলটো বেছি ওলায় নিষ্ঠাইভাৱে তেল বেছিকৈ দিলে কিন্তু সেইটো নহয় মই মানে নিয়মিতে দিওঁ যিটো হিচাপত দিব লাগে সেইটোতে দিওঁ আৰু খাই কেনেকৈ ভাল পাব মই সেইটো চিন্তা কৰোঁ মোলৈ লাগিলে থাকক বা নাথাকক মই সেইটো চিন্তা নকৰোঁ এতিয়া মোৰ যোনখিনি মানুহ আছে মোৰ জানেই মই কেনেকুৱা বনাওঁ আৰু মানে মোৰো চিন্তা নকৰোঁ মোলৈ নাথাকিলেও মোৰ আপত্তি নাই মানে মই বেলেগক খুৱাই বেলেগ ভাল পাওঁ মানে সেইটোৱে চাগে ভুল আৰু চাহ অকণমান মানে আলহী আহিলেও সুদা চাহকণ দি বেয়া পাওঁ মানে কিবা এটা লগত বনাই বা কিবা এটা দিলে মানে এনেই ভাল লাগে সুদা চাহ ময়ো খাব নোৱাৰোঁ আৰু ময়ো যেনেকৈ ভাল পাওঁ মই বেলেগকো তেনেকৈ খুৱাওঁ মই যে ভালকৈ খাম ঘৰত বেলেগক যে বেয়াকৈ খাম সেইটো নহয় মাছ মাংস আনি পেনে কোনোবা আলহী আহিলে ভাত পানী বনাই খুৱাবলৈ পালে মনটো বিৰাটোৱে ভাল লাগে মানে মোলৈ নাথাকিলেও মোৰ আপত্তি নাই মই এতিয়াতো মোৰ আৰু খোৱা বোৱা সকলো মাছ মাংস কণী একোৱে খাব নোৱাৰোঁ বন শাকো বেছি খাব নোৱাৰোঁ কিন্তু তথাপিতো কমকৈ হ'লেও আনি মানে ইহঁতৰ কাৰণে বনাই মেলি দিওঁ যি হ'লেও মানে ধুনীয়াকৈ বনাই খাওঁ এতিয়া বইল খায়ো মই ভাল পাওঁ কিন্তু সেই বইলখিনিও মানে ভালকৈ বনালে ভাল লাগে উতলা পানীত অকল সুদা আলুগুটি বন শাক বা আৰু কিবা দি বইল কৰিলেও মোৰ বেয়া নালাগে কিন্তু মানে সেই শাককণো খাবলৈ মন যোৱা বিধ হ'ব লাগে আৰু গাধু মধে হ'লে ময়ো বেয়া পাওঁ আৰু এই ঘৰৰ মানুহখিনিৰ কাৰণেও মই তেনেকৈ মানে ভালকৈ বনাই খুৱাওঁ এইটো ক্ষেত্ৰত কেতিয়াবা মিষ্টাৰ পৰা গালিও খাওঁ মানে চাহকণ খাবলৈ হ'লেও দোকানলৈ পঠিয়াওঁ ছোৱালীক দোকানলৈ পঠিয়াওঁ কেতিয়াবা গালি খাওঁ দুপৰীয়াখন ছোৱালীক দোকানলৈ পঠিয়াবলৈ চিনে এনেকুৱা ধুনীয়া কথা এই ভালটোৱে সদায় মানুহৰ বিচাৰে তথাপি কিয় মোৰ লগত বেয়া হয় প্ৰতিবাই নাজানো চবেই ভাল বিচাৰোঁ কিন্তু মানে কিয় বাৰে বাৰে ভগৱানে পৰীক্ষা লয় নেকি নাজানো কিন্তু এতিয়া মানে মোৰ এনেকুৱা হৈছে যে ভগৱানলৈ মোক খং কথা হৈছে মানে ইমানেই ভাল চিন্তা কৰাৰ পিছতো যে মোৰ বেয়া চিন্তাটোৱে সদায় কৰে কিয় কৰে মোৰতো ইমান শক্তি নাই যে মই ইমানখিনি সহ্য কৰিব পাৰিম ইমানখিনি যে মই মূৰ পাতি ল'ব পাৰিম মোৰ ইমান কোনো শক্তি নাই ইমানখিনি মানে ত্যাগ কৰাৰ পিছতো ইমান কষ্ট কৰাৰ পিছতো মইতো খাই এনেই বহি শুই খাই নাথাকোঁ লোকৰ মানুহৰ গোটেই বেলেগ মাইকী মানুহ এতিয়া ইমান আৰামত মুখৰ আগতে দেখিছোঁ ইমান ধুনীয়াকৈ চলি আহিব পাৰে কিন্তু মই ইমান কষ্ট কৰি খায়ো মোৰ কিয় এনেকুৱা হৈছে বেমাৰেও লগ লৈছে বাট বাকী ঘৰৰো মানে কোনোদিন আগত নবহা হ'ল আৰু মানে এটাই মোৰ দুখ লাগে কি মিষ্টাৰে মানে মোৰ কথা নুশুনে মোৰ তেওঁ নিজামতে কয় ঘৰখন যদি দুভাগ হৈ থাকে ক'ত বাৰু মানে একেলগ হৈ ঘৰখন উঠি যাব নোৱাৰোঁ তেওঁ তেওঁৰ মতে থাকে মোৰ মোৰ মতে মোৰ কথা তেওঁ মানি ল'লে আৰু মোৰ কথা মানি নোলোৱাৰ কাৰণে মোক খং উঠে যেনেহ'লেও ফিফটি পাৰ্চেণ্ট মানিব লাগে ন সেইটো কাৰণে চাগে ঘৰ এখন উন্নতি হোৱা দেখুৱাই চাগে বাধা মানে ঘৰখন মানুহ মানুহজনী মাজত এক হ'ব লাগে মই বহুত কথা সহ্য কৰি মানি লৈ পেলানি মই মানে নৰ্মেল হৈ আহোঁ কিন্তু